আচলতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি 29 সংখ্যক আই মাতৃ আৰু শিশু যুৱ সমাৰোহ যি প্ৰথম দিনা কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে আৰু ইতিমধ্যে ভিডিঅ' লাঞ্চ মই সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আচলতে ভকত বৈষ্ণৱে ইতিমধ্যে উদুলুমিতি কৰি তুলিছে হাপেখাতি যি শিৱপ্ৰসাদ বৰুৱা আৰু সুকুমা প্ৰসাদ বৰুৱাৰ সুৰণি সমন্বয় ক্ষেত্ৰ ইতিমধ্যে পুৱাৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু তেওঁ 3 দিনীয়া যি কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আই মাতৃ শিশু আৰু যুৱ সমাৰোহ আজি প্ৰথম দিনৰ প্ৰথম দিনটোত ইতিমধ্যে ভালেকৈ কাৰ্যসূচী অনুষ্ঠিত হৈ গৈছে আৰু মই পোনে পোনে উদ্যোক্ত সমিতিৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। আচলতে সৰ্বপ্ৰথমে যি আপোনালোকৰ ND24 স্বাগতম জনাইছোঁ আৰু দেখা গৈছে যে আপোনালোকে যি হাপেখাতি অঞ্চলত যি 29 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আই মাতৃ আৰু শিশু যুৱ সমাৰোহ অনুষ্ঠিত হৈছে। আজি প্ৰথম দিনৰ কাৰ্যসূচীত ইতিমধ্যে কি কি অনুষ্ঠান সম্পন্ন হৈছে? কৃষ্ণ জয়গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 29 সংখ্যক কেন্দ্ৰীয় শিশু আই মাতৃ যুৱ সমাৰোহ আজি প্ৰথম দিন আৰু এই প্ৰথম দিনতে আমাৰ খন্তেক আগতে বৃক্ষৰোপণৰ কাৰ্যসূচীৰে আজি কাৰ্যসূচী শুভাৰম্ভ কৰা হয় আৰু ইতিমধ্যে যোৰহাট লোকসভা সমষ্টি সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াই আজি মূল তোৰণ উন্মোচন কৰে আৰু দ্বিতীয়খন মূল তোৰণ উন্মোচন কৰে প্ৰবীণ দাস বাপ জনাই যে আমাৰ গ্ৰন্থ আৰু প্ৰদৰ্শনী মেলা আৰু ইয়াৰ লগে লগে 12 বজাৰ লগে লগে সাহিত্য শাখা আৰু সাংস্কৃতিক শাখাৰ প্ৰতিযোগিতাসমূহ চলিব। ইতিমধ্যে অসমৰ বিভিন্ন জিলাৰ পৰা নলবাৰী ধুবুৰী লখিমপুৰ ধেমাজি বিভিন্ন জিলাৰ পৰা ইতিমধ্যে ভক্তগণ ৰাইজ আজি শিৱপ্ৰসাদ বৰুৱা আৰু সুকুমাৰ বৰুৱা সমন্বয় ক্ষেত্ৰস্থলী হাপেখাতিলৈ ইতিমধ্যে আহিছে আৰু আমি চৰাইদেউ জিলাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তৰফৰ পৰাই ভকতসকলক আদৰিবৰ বাবে আমি অধিক আগ্ৰহেৰে ৰৈ আছোঁ আৰু আহি আহি আজি আমাৰ ৰৈ থকা দিনটি ইতিমধ্যে আহিছে আৰু আমি সংবাদ মাধ্যমে যোগেদি জনাওঁ যে ইয়ালৈ আহক, আপোনালোকৰ উপস্থিতিয়ে সকলো ৰাইজৰ উপস্থিতিয়ে অনুষ্ঠানটো সুস্থ বৃদ্ধি কৰিব আৰু আমি অধিক আগ্ৰহেৰে যাতে ভকত সেৱা কৰিব পাৰোঁ তাৰ বাবে আপোনালোকে আমাক কৃপা কৰিব। কৃষ্ণ হয় আচলতে এয়া আছিল উদ্যোক্তা সমিতিৰ মণ্ডপত আৰু ইতিমধ্যে মই ভিডিঅ' জানিছোঁ সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ লৈছোঁ কিদৰে তেওঁলোকে আচলতে সুকুমা বৰুৱা আৰু শিৱপ্ৰসাদ বৰুৱা সমন্বয় ক্ষেত্ৰখন তেওঁলোকে আটক ধুনীয়াকৈ ইতিমধ্যে সজাই পৰাই তুলিছে আৰু আমি সামগ্ৰী পৰিৱেশ ND24 দৰ্শকক ইতিমধ্যে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। ভিডিঅ' জানিছোঁ আৰু এটা কথা জানিব বিচাৰিছোঁ, শংকৰ হৰি ভকতৰ জানা যেনে কল্পতৰু তাহান্ত বিনাই নাই নাই আমাৰ প্ৰমগুৰু আমাৰ প্ৰমগুৰু। আজি মোৰ সেই পৰম কৃপালু বাপ বৈষ্ণৱ আই মাতৃ তথা যুৱক কণ কণ মাইনা মাইনীসকল আৰু আমাৰ মিডিয়াৰ চেলৰ আজি আমাৰ ইয়ালৈ উপস্থিত হোৱা তেখেতলোকক আমি সাদৰেৰে প্ৰাৰ্থনা জনাইছোঁ, কিয়নো আজি আপোনাৰ সবে আহি আমাৰ ইয়াত এটা এটা বাতৰি ল'বৰ কাৰণে আপোনাৰ সবে আহিছে। এই বাতৰি আপোনালোকক কি জনাম, আজি আমাৰ এই ৰন্ধন বিভাগক আমাৰ ইয়াত দায়িত্ব অৰ্পণ আছে। এই দায়িত্ব অৰ্পণত আজি প্ৰতি সাজতেই আমি 600 মানুহ আমাৰ খোৱাৰ ব্যৱস্থা কৰা হৈছে। মুঠতে আজি আমাৰ 6000 ভকতৰ কাৰণে ইতিমধ্যে ৰন্ধন সম্পূৰ্ণ হৈছে আৰু ৰাতিৰ সাজলৈও ইতিমধ্যে সমস্ত বস্তু আহি ইয়াত উপস্থিত হ'লহি। গতিকে আমি সদৌ ৰাইজক আমি খন্তেক পাছৰে পৰা প্ৰায় 12টা বজাৰে পৰা আমি ইয়াত মানে প্ৰথম সাজ আমি বিতৰণ কৰাৰ সিদ্ধান্ত কৰা হৈছে। গতিকে এই চেগতে সমূহ ৰাইজক আমি অসমবাসী সমূহ ৰাইজক আমি প্ৰাৰ্থনা জনাইছোঁ যাতে আপোনালোকে হাপেখেতিলৈ আহি আপোনালোকে আমাৰ এই অনুষ্ঠানটো গৌৰৱান্বিত কৰাওক আৰু আমি সকলোকে সেৱা কৰিবৰ কাৰণে সাজু হৈ আছোঁ। কৃষ্ণ সংঘৰ কেন্দ্ৰীয় আই মাতৃ শিশু আৰু যুৱ সমাৰোহ আমি চৰাইদেউ জিলা শাখাৰ আতিথ্যত হাপেখাতি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আমি অনুষ্ঠিত কৰিছোঁ আজিৰ পৰা। আজি প্ৰথম কাৰ্যসূচী আমাৰ হৈ গৈছে, আমি মূল তোৰণভাগী ইতিমধ্যে আনুষ্ঠানিকভাৱে মুকলি কৰিলোঁ, তাৰ লগে লগে এতিয়া দ্বিতীয়খন আমাৰ তোৰণভাগী এতিয়া উন্মোচন কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘই কেৱল আধ্যাত্মিক চিন্তা চৰ্চাই নহয় উঠি অহা নতুন প্ৰজন্মক নিজৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰি আহিছে। ইয়াৰ 3দিনীয়া কাৰ্যসূচীত ইয়াত যুৱসকলক আই মাতৃসকলক শিশুসকলক নিজৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে প্লেটফৰ্মখন দিছে। ইয়াৰ পৰা আমাৰ উঠি অহা নতুন প্ৰজন্মই নিশ্চয় উপকৃত হ'ব, তেওঁলোকৰ নিজৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে সুবিধা পাব। তাৰ লগে লগে আজি শৈক্ষিক দিশতো শ্ৰীমন্ত শংকৰদেৱ সংঘই বিশেষ অৰিহণা আগবঢ়াই আহিছে, বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছে, স্কুল প্ৰতিষ্ঠা কৰিছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলক তেনেধৰণে আগবঢ়াই দিবৰ কাৰণে মহান প্ৰয়াস অব্যাহত ৰাখিছে। মই আশা ৰাখিছোঁ যে আমাৰ হাপেখাতিত আমি আতিথ্য কৰিছোঁ, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আই মাতৃসকল আহিছে, যুৱসকল আহিছে, শিশুসকল আহিছে, ভকত বৈষ্ণৱসকল আহিছে, তেখেতসকলক আমাৰ হাপেখাতিত যাতে সকলোৱে ভাল পাই যায় তেনেধৰণৰ চিন্তাৰে কামবিলাক কৰি থকা হৈছে। মই প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ এই 3টা দিনৰ প্ৰতিটো কাৰ্যসূচী আমি সফল যাতে ৰূপায়ণ হয় তাৰ বাবে আৰু ইয়াত যাতে আমি যেনেধৰণৰ সুবিধা প্ৰদান কৰিব লাগিছিলে ক'ৰবাত যদি ভুল ত্ৰুটি হৈ গৈছে বা কিবা হৈ গৈছে সেইখিনিও যাতে সকলোৱে নিজ গুণে মাৰ
আৰ্চনা কৰে তাৰ বাবে আমি আহ্বান জনাইছোঁ। কাৰণ এইটো আধ্যাত্মিক চিন্তা চৰ্চাৰ এটা অনুষ্ঠান, শ্ৰীমন্ত শংকৰদেৱ সংঘ খুব শৃংখলিতভাৱে আগবঢ়া এটা অনুষ্ঠান। এই আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।